Last class we have discussed about this general questions on speed, time, distance. Are there no? So today we'll go with the questions on. ইয়াত তো মোৰটো ঠিকে আহে কিন্তু ভিডিঅ'ত এই ইমান লাইট আহে মাৰ্কাৰটো আমি জানি না কেন ইয়াৰো কিছুমান সাব টাইপছ থাকিব okay I will write it down. First is এখন ট্ৰেইন যেতিয়া ক্ৰছ কৰিব কি ক্ৰছ কৰিব either a pole or a tree or a standing man লিখিব নালাগে জাস্ট চাই যোৱা এতিয়া সেকেন্ড টাইপ কি যেতিয়া এখন ট্ৰেইন ক্ৰছ কৰিব either a platform or a bridge or another standing train যিকোনো এখন মুভ নকৰা বস্তু I should have got a new marker sorry difference to ki in the first type when a train is crossing a pole or tree or a standing man train khonor eta length thakibo nijor hani কিন্তু ইয়াৰে এই যোনটো পোল এটা থাকিব বা মানুহ এজন থিয় হৈ থাকিব বা এজোপা গছ থাকিব যিকোনো অবজেক্ট দি দিয়ক কিয় কুৱেশ্যনত এনেকুৱা এটা অবজেক্ট যাৰ কোনো লেংথ নাই আৰু যোনটো অবজেক্ট ষ্টেচনাৰী ইট ইজ নট মুভিং ইট ইজ দ্য ফাৰ্ষ্ট টাইপ লেংথো নাই আৰু মুভো কৰি থকা নাই সেকেন্ড টাইপ ইজ দিছ অবজেক্ট আ ব্ৰিজ আ প্লেটফৰ্ম অৰ আনাদাৰ ট্ৰেইন তাৰ কি থাকিব তাৰো এটা লেংথ থাকিব এখনতো মুভ কৰি থকা ট্ৰেইনখনো থাকিবই লগতে এই ব্ৰিজ এখন যদি পাৰ হৈ গৈছে ছাপোজ প্লেটফৰ্ম এটা পাৰ হৈ গৈছে এই প্লেটফৰ্মটো এটা লেংথ থাকিব এই ব্ৰিজখনৰ এটা লেংথ থাকিব বা বেলেগ এখন যদি থিয় হৈ থকা ৰখি থকা ট্ৰেইন এখন পাৰ হৈছে সেই থিয় হৈ থকা ৰখি থকা ট্ৰেইনখনৰ এটা লেংথ থাকিব দিছ ইজ দ্য ডিফাৰেঞ্চ থাৰ্ড টাইপটো আমি কি চাম যেতিয়া দুটা বডি মুভ কৰি থাকিব ইয়াতো এটা মুভ কৰিছে এখন ট্ৰেইনে মুভ কৰিছে বাকী কি হৈছে ইয়াতো এইকেইটা ৰখি আছে এইটো ৰখি আছে খালি ইয়াতে কোনো ডিষ্টেঞ্চ নাই কোনো লেংথ নাই ইয়াতে লেংথ থাকিব অ'কে চ' নেক্সট in the third case we will see when two trains are moving তাৰমানে দুটা অবজেক্ট মুভ কৰি থাকিব তাৰে লেংথটো থাকিব আৰু দুটা স্পীডো থাকিব ইয়াতে এটা স্পীড চালে হ'ল আমাৰ এখন ট্ৰেইন মুভ কৰিছে তাৰে স্পীড চালে হ'ল অ'কে চ' ফৰ দি ফাৰ্ষ্ট টাইপ ইয়াতে ছাপোজ এখন আছে ট্ৰেইন ঠিক আছে এই ট্ৰেইনখনৰ লেংথটো ছাপোজ এল হ'ব ইয়াতে এটা আছে ছাপোজ ট্ৰি অৰ এ পোল এই ট্ৰেইনখন কি কৰিব ইয়াত পাৰ কৰি যাব এতিয়া মোক কোৱাচোন এটা কথা ৰেছপণ্ড কৰিবা দিছ ইজ আ পোল অৰ এ ট্ৰি এইফালৰ পৰা আহি আছে এখন ট্ৰেইন হয়নে ক্ৰছ কৰিব লাগেতো এইটো ৰখি আছে ইয়াৰ কোনো লেংথ নাই এণ্ড দিছ ইজ ষ্টেচনাৰী ষ্টেণ্ডিং দেয়াৰ এই পোল বুলি এজিউম কৰিছোঁ এইটো পোল হয় এইফালৰ পৰা এখন ট্ৰেইন আহিছে ইয়াতে যেতিয়া পাইছে সি ট্ৰেইনখন তেতিয়ালৈকে ক্ৰছ হৈছে নে নাই হোৱা ইয়াতে পাওঁতে ক্ৰছ হৈছে নাই হোৱা ইয়াত পোৱাৰ লগে লগে কি হৈছে ইট হেজ ক্ৰছ দিছ পোল চ' ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিম ক্ৰছ কৰা ষ্টাৰ্ট কৰিছে ট্ৰেইনখনে ইয়াতে ক্ৰছ কৰা এণ্ড কৰিছে মানে কিমান ডিষ্টেঞ্চ কভাৰ কৰিলে ট্ৰেইনখনে ইয়াৰ পৰা ষ্টাৰ্ট ভালকৈ মন কৰিবা ইয়াৰ পৰা ষ্টাৰ্ট হৈছে ইয়াৰ পৰা এণ্ড হৈছে ইয়াত এণ্ড হৈছে মই সুধিছোঁ কিমান ডিষ্টেঞ্চ ট্ৰেইনখনে মুভ কৰিলে টু ক্ৰছ দিছ পোল ইফ দ্য লেংথ অফ দ্য ট্ৰেইন ইজ এল কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে এল ভেৰি গুড তাৰমানে ট্ৰেইনখনৰ যোনটো লেংথ সেই লেংথটোৱে ট্ৰেভেল কৰিলে আল্টিমেটলি হয়নে এইটো পোল এখন ট্ৰেইন ইয়াৰ পৰা ষ্টাৰ্ট হৈছে আমি এই পইণ্টটোৰ পৰা এই পইণ্টটো পাওঁতে কি হ'ল ইয়াতে ক্ৰছ কৰি গ'ল তাৰমানে ডিষ্টেঞ্চ কিমান ট্ৰেভেল কৰিলে ট্ৰেইনখনৰ যোনটো লেংথ সেইটোৱে ট্ৰেভেল কৰিলে হয়নে চ' ডিষ্টেঞ্চ যেতিয়াই এনেকুৱা এটা বস্তু ক্ৰছ কৰিব অবজেক্ট এটা ক্ৰছ কৰিব যোনটো ৰৈ আছে যোনটো কোনো লেংথ নাই সদায় ডিষ্টেঞ্চটো কিমান হ'ব সেই লেংথ অফ দ্য ট্ৰেইনটোৱে হ'ব টাইম যিমান টাইমত ক্ৰছ কৰে ছাপ'জ 5 ছেকেণ্ড লাগিলে 2 ছেকেণ্ড লাগিলে বা 5 ছেকেণ্ড 2 ছেকেণ্ড নালাগে এটা পল ক্ৰছ কৰে কিমান ছেকেণ্ড লাগিব ডেচিমেলত লাগিব চাগে 0.4 0.5 ছেকেণ্ড হয়নে চ' টাইম টি তো স্পীডটো আমি কেনেকৈ উলিয়াম ডিষ্টেঞ্চ বাই টি এল বাই টি
হল স্পীড একে ডিস্টেন্স বাই টাইম ডিস্টেন্সটো মন কৰিবা কিমান ডিস্টেন্স কভাৰ কৰিলে দ্য লেংথ অফ দ্য ট্ৰেইন সেকেন্ড কেস ট্ৰেইন ক্ৰছিং আ প্লেটফৰ্ম অৰ আ ষ্টেণ্ডিং ট্ৰেইন অৰ আ ব্ৰিজ সাপোজ এখন ট্ৰেইন আছে ইয়াৰ লেংথটো সাপোজ এল ওকে ইয়াতে এখন এটা প্লেটফৰ্ম আছে ইয়াৰ লেংথটো সাপোজ পি এতিয়া এই প্লেটফৰ্মটো ক্ৰছ কৰোঁতে ডিষ্টেঞ্চ কিমান ট্ৰেভেল কৰিলে মোক কোৱাচোন ট্ৰেইনখনে ইয়াতে পলটোৰ কোনো লেংথ নাছিলে ইয়াতে প্লেটফৰ্মটো কিন্তু লেংথ আছে ত' while crossing this platform what is the distance traveled by this train while crossing this platform what is the distance traveled by the train L plus platform very good এতিয়া চোৱা এইখন এইটো আমি প্লেটফৰ্ম ধৰিছোঁ এখন সাপোজ আমাৰ ট্ৰেইনখন প্লেটফৰ্মটো ইয়াতে ৰখি আহিব এতিয়া কি হ'ব ট্ৰেইনখন আহিব ইয়াৰ পৰা আমি এই পইণ্টটোৰ পৰা ষ্টাৰ্ট কৰিম এই টিকটো চাবা এই পইণ্টটোৰ পৰা আমি ষ্টাৰ্ট কৰিম ইয়াৰ পৰা ট্ৰেইনখনে ক্ৰছ কৰা ষ্টাৰ্ট কৰিছে ইয়াত পাইছে ক্ৰছ কৰিছে জানো নাই কৰা ইয়াতে যেতিয়া পালেহি তাৰমানে ক্ৰছ কৰিলে হয়নে ষ্টাৰ্ট ক'ৰ পৰা কৰিছিলোঁ এই পইণ্টটোৰ পৰা কৰিছিলোঁ এণ্ড ক'ত হৈছে ক্ৰছ কৰা এণ্ড ক'ত হৈছে ইয়াত হৈছে তাৰমানে টোটেল কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে এই ট্ৰেইনখনৰ যোনটো লেংথ সেইটো ট্ৰেভেল কভাৰ হ'ল এই প্লেটফৰ্মৰ যোনটো লেংথ সেইটো কভাৰ হ'ল হয়নে ইয়াৰ চাবা ইয়াৰ পৰা ষ্টাৰ্ট হৈছে এনেকৈ গৈ ইয়াত আহি গৈছে ইয়াত থাকিলেও আমি ক'ব নোৱাৰোঁ যে ক্ৰছ হ'ল ইয়াতে আহিব লাগিব তো ষ্টাৰ্ট ইয়াৰ পৰা এইটো এই পইণ্টটোৰ পৰা ষ্টাৰ্ট হৈছিলে ন এইটো পইণ্টটোৰ পৰা ষ্টাৰ্ট হৈ ইয়াত এণ্ড হৈছে ইয়াৰ পৰা ইয়ালৈকে ইয়াৰ পৰা ষ্টাৰ্ট হৈছিলে ইয়াত গৈ এণ্ড হৈছে মানে ইয়াৰ পৰা এই গোটেই ডিষ্টেঞ্চটো তো মোৰ চিনৰ মুভমেণ্টটো ন'টিছ কৰিবা যে ইয়াৰ পৰা এনেকৈ গোটেই ডিষ্টেঞ্চটো কিমান এই ট্ৰেইনৰ যোনটো লেংথ আৰু প্লেটফৰ্মৰ যোনটো লেংথ এই দুইটা মিলাই এইটো হ'ব ডিষ্টেঞ্চ ট্ৰেভেল বাই দি ট্ৰেইন ইট মিনছ লেংথ অফ দ্য ট্ৰেইন প্লাছ লেংথ অফ দ্য প্লেটফৰ্ম হৈছে টাইম কিমান লাগিলে সাপোজ 5 সেকেন্ড লাগিলে জি এল লাগক টাইম সেকেন্ড স্পীড ও স্পীড উইল বি এল প্লাছ পি বাই টি ইয়াৰলৈকে কিবা ডাউট টেল মি থাকিবতো নালাগে হিমাশ্ৰী এণ্ড মুনমুন অকল জাষ্ট অকণমান ভিজুৱেলাইজ টাইপ কৰি ল'বা আৰু এইটো এটা প'ল বা এটা কিবা এটা আছে এখন ট্ৰেইন আহিছে এনেকৈ পাৰ হৈ গ'ল কিমান ডিষ্টেঞ্চ এই ট্ৰেইনখনৰ যোনটো লেংথ সিমানটো কভাৰ কৰিলে ইয়াৰ পৰা এলৈকে গ'ল হয়নে যেতিয়া আমাৰ এটা প্লেটফৰ্ম বা কিবা এটা আহি যায় কি হ'ব তেতিয়া এনেকৈ এই গোটেই লেংথটো ট্ৰেইনৰ লেংথটো প্লাছ প্লেটফৰ্মৰ লেংথটো এড হৈ যাব হয় বুজি পাইছা যদি ডাইৰেক্ট লিখাচোন কুৱেশ্যন A train crosses a pole in 8 seconds. এইবোৰ ইজি কুৱেশ্যন হয় জাষ্ট ফৰ দি ক্লিয়াৰিং অফ ফাণ্ডামেণ্টেল বেচিকটো জানিবৰ কাৰণে দিছোঁ A train crosses a pole in 8 seconds. A train crosses a pole in 8 seconds. A train crosses a pole in 8 seconds. In 8 seconds. Full stop. If the length of the train is 200 meters, if the length of the train is 200 meters, if the length of the train is 200 meter, 200 meter, find the speed of train. Find the speed of train. If the length of the train is 200 meter, find the speed of train. फटाफट কৈ দিয়া চোন ইউনিটবোৰ একদম ইজিকে দি দিছোঁ যাতে কষ্ট নহয় তোমালোকৰ $25 meters per second 25 হৈ জানো আকৌ বা ক্ৰছ ডিভাইডে কৰিব লাগে জাষ্ট ট্ৰেইন এখন আহিছে প'ল এটা ক্ৰছ কৰিছে ট্ৰেইনখনৰ লেংথ দিয়া আছে 200 মিটাৰ প'লটো ক্ৰছ কৰিছে ইন 8 ছেকেণ্ড কি কৰিব লাগে ডিষ্টেঞ্চ বাই টাইম লেংথ বাই টাইম 200 বাই 8 কিমান টাইম যাব 8 2 is 16 40 ঠিকে আছে 25 মিটাৰ পাৰ ছেকেণ্ড 25 মিটাৰ পাৰ ছেকেণ্ড বাকী কেইটা হৈছেনে
তো ইজি এইবোৰ ইজি কনচেপ্ট ডাউট থাকিব নালাগে একো হৈছে ৰিমাশ্ৰী কিবা বুজা নাই আজি অকণমান লাইট ৰাখিম হা ক্লাছটো মই কভাৰ কৰি দিম ট্ৰেইন প্লেটফৰ্ম আৰু ব'ট এণ্ড ষ্টেম দুইটা চাই দিম হেৰি কৰি দিম আজি অকণমান লাইট ৰাখোঁ নেক্সটটো লাষ্টটো আৰু পূৰা দি দিম অলপ ধামাকা তাত কৰি আছোঁ অঁ কৰা কি কৰি আছোঁ এই তোহানি বাই এই কৰি ইমান টাইম লাগিছে কেনেকৈ হ'ব নেকি সৰুতে আমাৰ দেউতাই শিকাইছিলে মেথছ বাক আৰু মোক মোৰ বা খুব বেয়া মেথছত তাই বাকী চবতে বেয়া ভাল চৰি তাই 12ত ষ্টেট হাইষ্ট পাইছিলে ইন চাইক'লজি তাৰপিছত দিল্লী ইউনিভাৰ্চিটিত BA MA চাইক'লজিত কৰিলে ডিপ্ল'মা কেৰি কৰিলে এতিয়া এনেকৈ নিউৰ' চাইকেট্ৰি হস্পিটেল এখনত এজ এ চাইক'লজিষ্ট কৰি আছে তাই এই মেথছৰ খুব বেয়া মানে আৰু মই তেতিয়া অলপ বুজিছা নে ঘৰৰ পৰা অলপ এই জিম কিবা অলপ DNA অলপ আহিছিলে তো হাঁহি উঠে মোতকৈ তাই দুবছৰ ডাঙৰ তাই নোৱাৰে কান্দে গালি খায় মই পাৰি যাওঁ দুবছৰ সৰু হৈ পাৰি যাওঁ লেংথ দিয়া আছে লেংথ ইজ দ্য ডিষ্টেঞ্চ টাইম দিয়া আছে তো 200/8 25 মিটাৰ/ছেকেণ্ড Okay, next question लिखा A train crosses a pole in 6 seconds. A train crosses a pole in 6 seconds. A train crosses a pole in 6 seconds, comma, a 100-meter long platform. A 100-meter long platform. A 100-meter long platform in 14 seconds. A 100-meter long platform in 14 seconds. In 14 seconds, full stop. Find the speed and length of the train. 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 Repeat the question. A train crosses a pole in 6 seconds. A train crosses a pole in 6 seconds. In 6 seconds, comma, a 100-meter long platform in 14 seconds. A 100-meter long platform in 14 seconds. 14 seconds. Full stop. Find the speed and length of the train. Find the speed and length of the train. Find the speed and length of the train. জলদি জলদি কৰা দুটা কেছ আছে ইয়াত এবাৰ কি হৈছে পলটো ক্ৰছ কৰিছে এবাৰ প্লেটফৰ্মটো ক্ৰছ কৰিছে পলটো ক্ৰছ কৰোঁতে কৰোঁতে লাগিছে 8 ছেকেণ্ডছ প্লেটফৰ্মটো ক্ৰছ কৰোঁতে লাগিছে 14 ছেকেণ্ডছ মানুহবোৰৰ ধৈৰ্যটো বহুত কম মোক সেইদিনাখন কোনোবাই কৈছে ছাৰ ভিডিঅ'কেইটা ইউটিউবত চাওঁ কিন্তু এনেকৈ কুৱেশ্যনটো দি যে মই ৰখি থাকোঁ এই ৰখিবলৈ ধৈৰ্য নাই মানে তেতিয়া মানে ডাইৰেক্ট কুৱেশ্যন কৰাব লাগে চলিউশ্যন কৰাব লাগে নিজে কুৱেশ্যনটো পাই অলপ দেৰি ট্ৰাই কৰি চাওঁ নিজে সেইবোৰ নাই চবকে কি লাগে এইবোৰ আমাৰ ফাষ্ট ছাকচেছ লাগে মানে শ্বৰ্টকাট ইজি ছাকচেছ ফাষ্ট ছাকচেছ
পাইছেও ন মানুহে তেনেকৈ কিন্তু এইবোৰ যোনবোৰ এইটো কয় ন যোন জুইটো দপদপাই জ্বলে সেই জুইটো সোনকালে নুমায়ো সেইকাৰণে আৰামছে নিজকে বিল্ড কৰিব লাগে শ্ল' এণ্ড ষ্টেডি ইমানো শ্ল' নহয় যাতে গোটেই বয়সটো গুচি যায় বাট উইথ কোৱালিটি আৰু কোৱালিটি কম্প্ৰমাইজ কৰি এনেই হেজাৰ ৱেইট কৰিবলৈ আৰু প্ৰচেছ এ পল ইন 6 seconds আৰু প্লেটফৰ্মটো ইন 14 seconds কি ওলাব নাই আনচাৰ স্পীডো নাই ডিষ্টেঞ্চো নাই লৈ লোৱা এটা স্পীডটোতো চেম থাকিব প্লেটফৰ্ম ক্ৰছ কৰক বা ব্ৰিজে ক্ৰছ কৰক হয় নহয় তো স্পীড এছ ইকুৱেল টু প্ৰথম কেছত কি থাকিব লেংথ 75 অ'কে গুড মিটাৰ ফাৰ্ষ্ট কেছটো চোৱা while crossing a pole speed will be speed মানে কি distance by time pole cross কৰিলে distance কি লওঁ আমি ট্ৰেইনৰ লেংথটোৱে লওঁ ট্ৰেইনৰ লেংথটো জানো নেজানো suppose L টাইম কিমান লাগিছে 6 সেকেন্ড হয়নে এইটো কেছত S ইকুৱেল টু কিমান L by 6 নেক্সট কেছটো চোৱা ক্ৰছিং আ প্লেটফৰ্ম স্পীড একেইন কি হয় ডিষ্টেঞ্চ বাই টাইম প্লেটফৰ্ম ক্ৰছ কৰে ডিষ্টেঞ্চ কি থাকে লেংথ অফ দ্য ট্ৰেইন নেজানো এল প্লাছ লেংথ অফ দ্য প্লেটফৰ্ম কিমান দি আছে 100 টাইম কিমান লাগে 14 সেকেন্ড ইয়াতে আমি এছ কিমান পালোঁ 12.5 ইজ স্পীড অ'কে কাৰেক্ট ইয়াতে এছ কিমান পালোঁ এল বাই 6 ইয়াতে এছ কিমান পালোঁ এল প্লাছ 100 বাই 14 এছ মানেতো এছ অ'কে মুনমুন কাৰেক্ট এছ মানেতো এছেই হয় হয়নে আমি লিখিব পাৰোঁ এছ সমান যদি এল বাই 6 হয় এক্স সমান যদি এইটো হয় আমি কি লিখিব এনেকৈ তাৰমানে এক্স ইকুৱেল টু যদি ৱাই হয় আৰু এক্স ইকুৱেল টু যদি জেড হয় তেতিয়া আমি কি লিখিব পাৰোঁ ৱাই ইকুৱেল টু জেড লিখিব পাৰোঁ নোৱাৰোঁ হয়নে সেম কামে কৰিম এক্স এছ ইকুৱেল টু যদি এল বাই 6 হয় এছ ইকুৱেল টু যদি এল প্লাছ 100 বাই 14 হয় দেন ইউ কেন ৰাইট এল বাই 6 ইজ ইকুৱেল টু এল প্লাছ 100 বাই 14 হয়নে 236 27 14 7L equal to 3L plus 100 so 4L equal to 100 oh 300 হৈ যাব না sorry 4L equal to 300 so L equal to 300 by 4 4 7 28 4 5 20 75 meter 75 meter okay L পাই গ'লো যদি ইয়াতে বহাই দিয়া L টো কি ওলাই যাব 10 75 by 6 12.5 ওলাই যাব আছে next case two trains crossing each other এইটো যদি হৈছে কৈ দিয়া দুটাটো হ'ল বাকি আছে নাই মজুদ হৈছে can we move forward or backward নাযাওঁ forward যাওঁ হৈছে okay কি হলো মাৰ্ক ইমো আছে বুলি হেলো টু ট্ৰেইনছ ক্ৰছিং ইচ আদাৰ এনেকে AI ইউজ কৰি এছিষ্টেণ্ট এটা ৰাখিব পাৰিম যে মোক টাইম টু টাইম ৰিমাইণ্ড কৰি থাকিব পাৰে এইবোৰ ৰিমাইণ্ডাৰ নহয় মোবাইলতো ৰিমাইণ্ডাৰ ছেট কৰিব পাৰি এলাৰ্ম টাইপ মানে মই ভইচটো নিব ঐ মাৰ্কাৰ কিন যা এনেকৈ বুলি যাতে মোক কোনোবা অৰ্ডাৰ দিব পাৰে ইয়াতো দুটা কেছ থাকে চেম ডিৰেকশ্যন আৰু এটা অপজিট ডিৰেকশ্যন দুখন ট্ৰেইন ইয়াত চোৱা ইয়াত মই ট্ৰেইন বুলি কৈছোঁ তোমালোকৰ তাত কুৱেশ্যনত ট্ৰাকো দি দিব পাৰে গাড়ীও দি দিব পাৰে মানে এনিথিং হুইচ হেজ আ লেংথ হুইচ হেজ লেংথ
এইটো বেলেগ ৰিমাইণ্ডাৰ হ'ব এইটো ৰিমাইণ্ডাৰ মানে অকল এইটো কেছত নহয় বাকী বহুত কেছত ৰিমাইণ্ডাৰ হৈ যাব এইটো পচিবল অলপ দিগদাৰ ইদাৰ মানে এনেকৈ গাড়ী এখনো আহিব পাৰে যাৰ লেংথ আছে লেংথ নথকা বস্তু আমি কৰা নাই কিন্তু লেংথ থকাই হয় ঠিক আছে এফালৰ পৰা এখন আহি আছে আৰু এফালৰ পৰা এখন আহি আছে অ'কে টু ট্ৰেইনছ দে আৰ এপ্ৰচিং যদি এখন এফালৰ পৰা আহিছে এখন এফালৰ পৰা আহিছে তাৰমানে দে আৰ কামিং ফ্ৰম দি অপজিট ডিৰেকশ্যন এখন এফালৰ পৰা এখন এফালৰ পৰা হয়নে তেতিয়া আমি অপজিটটো চাম যদি চাপ'জ এখন এফালৰ পৰা আহিছে এখনো এনেকৈ গৈছে এনেকৈ গৈ অভাৰটেক কৰিছে অ'কে এনেকৈ কৰিলেও এনেকৈ ক্ৰছ কৰিব চেম ডিৰেকশ্যনত গ'লেও এখনৰ স্পীড বেছি হ'লে এইখনৰ ক্ৰছ কৰি যাব হয়নে ইন বোথ দ্য কেছেছ উইল চি এতিয়া চোৱা এইখন চাপ'জ এখন ট্ৰেইন এনেকৈ গৈ আছে বেলেগখন ট্ৰেইন অলপ স্পীডত আহিছে এনেকৈ অভাৰটেক কৰিলে হয়নে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে যোনখনে অভাৰটেক কৰিলে এখন এনেকৈ গৈ আছে চেম আমি প্লেটফৰ্মৰ কেছত যোনটো পাইছিলোঁ মানে মুভ কৰি থাকক বা ৰখি থাকক ইয়াতে যদি আছে ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ ন ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইয়ালৈকে অভাৰটেক হৈছে ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ এণ্ড ক'ত হৈছে ইয়াত হৈছে তাৰমানে দুইখন ট্ৰেইনৰ লেংথটো হয়নে ইয়াতে এখন ট্ৰেইন আছে ছাপ'জ L1 ইয়াতে এখন ট্ৰেইন আছে ছাপ'জ L2 এখন চেম ডিৰেকশ্যন এখনো এফালে গৈছে এখনো এফালে গৈছে L1 L2খনক অভাৰটেক কৰিছে তো কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে L1 প্লাছ L2 মানে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে L1 প্লাছ L2 স্পীড চোৱা এতিয়া আমি ইয়াত কি কৰিম ইয়াতে এটা খেল আহি যাব স্পীড কিমান হ'ব যেতিয়া দুটা আমি স্পীড দেখোঁ তেতিয়া আমি এটা বস্তু ল'ব লাগে কি ৰিলেটিভ স্পীড উইথ ৰিলেটিভ টু হোৱাট মানে ঠিক আছে ৰিলেটিভ স্পীড এতিয়া দুটা স্পীড যদি পাইছোঁ আমি এখনৰ স্পীড ছাপ'জ S1 এখনৰ স্পীড ছাপ'জ S2 ঠিক আছে S1 আৰু S2 এতিয়া চোৱা সৰুতে আমি এইটো তোমালোকে যদি আৰ্টছতো পঢ়িছা হিউমেনিটিজ পঢ়িছা ষ্টিল ছায়েন্সৰ ইমানখিনিলৈকে জানা যে চাৰ্জেছ চব বস্তু কিছুমান চাৰ্জ থাকে পজিটিভ চাৰ্জ নেগেটিভ চাৰ্জ হয়নে চব বস্তু নহয় ছাপ'জ ফৰ ইয়াৰ কনভিনিয়েঞ্চ এনেকৈ এজুম গৈছে যে বেটেৰী এটা মানে এটা চাইডে পজিটিভ প'ল এটা চাইডে নেগেটিভ প'ল ত' পজিটিভ আৰু পজিটিভ যদি একেলগত আনা ই লগ খাব জানো নাহে ই আঁতৰিব ট্ৰাই কৰিব হয়নে পজিটিভ আৰু নেগেটিভ যদি আনা তেতিয়াহে লগ খায় এইবোৰ এক্সাম্পল আগতে আমাৰ দিবলৈ ভাল হৈছিলে অপজিট এট্ৰেক্ট মেল ইজ এট্ৰেক্টেড টু ফিমেল এতিয়া সেইটো ক'ব নোৱাৰোঁ মানে homophobic বুলি হ'ব নাও মেল কেন বি এট্ৰেক্টেড টু মেল অলছ' ফিমেল কেন বি এট্ৰেক্টেড টু ফিমেল অলছ' মানে এণ্ড দিছ ইজ দ্য নেচাৰেল ফেন'মেনা একচুৱেলি এইবোৰ একো মানুহবোৰে যেনেকৈ কি কৰে এইবোৰ পাৰচিভ কৰে বা এনেকুৱা ভাবে এইটো কিবা বেমাৰ বা এইটো নেচাৰেল ফেন'মেনা আগতে আছিলে আগতে এইবোৰ মানে লিবেৰেল নাছিলে মানুহবোৰে ক'ব পৰা নাছিলে আজিকালি ক'ব পাৰে অ'কে চ' সেইটো এক্সাম্পল দিব নোৱাৰা হ'লোঁ বেছিকেলি এইটো বুজাইছোঁ চ' অপজিট ইমানখিনি জানিবা যে চাৰ্জেছ অপজিট এট্ৰেক্ট আৰু ছেইম হ'লে ৰিপেল চ' ইয়াতে ছেইম ডিৰেকশ্যনত গৈছে ত' ৰিলেটিভ স্পীডটো কি হ'ব আঁতৰিবৰ কাৰণে মাইনাছ S1 মাইনাছ S2 অ'কে দুইটা স্পীড মাইনাছ কৰি দিবা এইটো কিয় দিছোঁ এনেকৈ লাইন দুডাল কিয় দিছোঁ দিছ ইজ নন এজ মডুলাছ ইমান বেছি ডেফ্টত জানিব লাগে জাষ্ট জানিবা যে কি বুলি কয় মডুলাছ কিয় দিছোঁ মডুলাছ যেতিয়া আমি কোনোবা এটা নাম্বাৰ এনেকৈ মডুলাছৰ ভিতৰত লিখিম ন এইটো মডুলাছ অফ 5 যেতিয়া মডুলাছৰ বাহিৰত ওলাব ই কেনেকৈ ওলাব 5 হৈ ওলাব আৰু যদি আমি লিখোঁ যে মডুলাছৰ ভিতৰত -5 যেতিয়া মডুলাছৰ পৰা বাহিৰত ওলাব তেতিয়াও ই কি হৈ ওলাব পজিটিভ হৈ ওলাব তাৰমানে ইয়াত কোনটোৰ স্পীড বেছি মতলব নাই তোমালোকে যদি মাইনাছ কৰি ছাপ'জ পালা যে এইটোৰ কম এইটোৰ বেছি তো মাইনাছত ওলালে আনচাৰটো কিন্তু মডুলাছৰ পৰা বাহিৰলৈ ওলালে কি হ'ব প্লাছে হৈ থাকিব আল্টিমেটলি ইমানখিনি মাথা মাৰিব লাগে জাষ্ট ভাবি থবা যে যিয়ে পোৱা আনচাৰটো প্লাছত লিখিবা মুঠতে ঠিক আছে তো এটা সৰুটোৰ পৰা যদি ডাঙৰটো সৰু কি বুলি কয় সৰুটোৰ পৰা যদি ডাঙৰটো মাইনাছ কৰা তেতিয়াতো মাইনাছ ওলালে আনচাৰটো প্লাছতে লিখিবা অ'কে চ' হিয়াৰ উই উইল চেক দ্য ৰিলেটিভ স্পীড S1 মাইনাছ S2 ছেইম কেছ ইয়াতো বাট হিয়াৰ কি হ'ব ডিৰেকশ্যনটো অপজিট হ'ব এখন ট্ৰেইন এফালে গৈ আছে ইফালৰ পৰা এইটো ডিৰেকশ্যনৰ এখন ট্ৰেইন আহিছে ঠিক আছে ইয়াতো কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰা হ'ব ইখনে এইখনক যিমান ক্ৰছ কৰে যিমান লাগে L1 প্লাছ L2 অ'কে ইয়াতে স্পীডটো কি এগেইন কি হয় ৰিলেটিভ স্পীড ইয়াতে খালি কি হ'ব অপজিট কাৰণে কি হ'ব এট্ৰেক্ট হ'ব এট্ৰেক্ট হোৱাৰ কাৰণে প্লাছ যোগ হ'ব S1 প্লাছ S2 ঠিক আছে যদি অপজিটৰ পৰাও আহে এখন এফালৰ পৰা আহিছে এখন এফালৰ পৰা আহিছে হয়নে ইয়াৰ পৰা এনেকৈ ষ্টাৰ্ট হৈছোঁ ক্ৰছ পৰা ষ্টাৰ্ট কৰিব মানে ইয়াৰ পৰা ক্ৰছ পৰা ষ্টাৰ্ট হৈছে এই মাজৰ পইণ্টটো ইয়াতে গৈ ইয়াতে এণ্ড হৈছে ইয়াৰ পৰা ইয়ালৈকে আহিলোঁ এইখনৰ লেংথটো প্লাছ এইখনৰ লেংথটো ডিষ্টেঞ্চ ট্ৰেভেল অ'কে দেখি লোৱাচোন পটককৈ
হৈছে জাস্ট বুজি লোৱা যদি নাই হোৱা স্ক্ৰীনশ্বট এটা লৈ থৈ দিয়া মই কুৱেশ্যন দিওঁ আল্টিমেটলি ইম্পৰ্টেণ্ট কি হয় কুৱেশ্যন য়েছ অৰ এবাৰ ৰিপিট কৰি দিওঁ না কোনটো ৰিপিট কৰিম অ' দুইটা নে এটা ডিষ্টেঞ্চটো বুজি পালে ডিষ্টেঞ্চ ট্ৰেভেল যিকোনো দুটা অবজেক্ট মুঠতে যদি ক্ৰছ হৈছে এইটো এইটো ৰখি থকাই হওক একেটা জেগাত ৰখি থকা হওক বা মুভ কৰি থকা হওক আল্টিমেটলি এই জাষ্ট এই ভিজুৱেলটোত মানে অকণমান নিজে ইমেজিন কৰিব ট্ৰাই কৰা ডিষ্টেঞ্চ ট্ৰেভেল কি হ'ব দুইটাই লেংথ এইফালৰ পৰা ট্ৰেইন এখন আহি আছে এইফালৰ পৰা ট্ৰেইন এখন আহি আছে ক্ৰছ কেইটা কৰিব এনেকৈ ক্ৰছ কৰাৰ নিচিনা কেইটা বুজিব যেতিয়া পুৰাপুৰি ক্ৰছ হ'ব লাগিব ন ইয়াৰ পৰা ইয়ালৈকে ট্ৰেভেল কৰা নাই জানো ইয়াৰ লেংথটো প্লাছ ইয়াৰ লেংথটো হয়নে ত' ডিষ্টেঞ্চ দুইটাৰে কি হ'ব দুইটাৰে বডিৰে লেংথটো এড কৰি দিলে হ'ল স্পীডটো কি হ'ব বেলেগো ভাবিব লাগে যদি চেম ডিৰেকশ্যনত গৈ থাকে স্পীডটো আমি কি ল'ব লাগিব দুটা বডি যদি আমি একেলগে মুভ কৰি থকা মুভিং দুটা অবজেক্ট যদি আমি চাওঁ তেতিয়া সদায় স্পীডটো কি ল'ব লাগিব ৰিলেটিভ ল'ব লাগিব তো দুটা যদি চেম ডিৰেকশ্যনত যায় ৰিলেটিভ স্পীড কি হ'ব S1 মাইনাছ S2 মাইনাছ আহিব হয়নে আৰু যদি অপজিট ডিৰেকশ্যনত যায় মাজত কি আহিব প্লাছ আহিব সেইটো সিমান কোনে খালি ইমানখিনি মনত ৰাখিবা যে আগৰকেইটাত কি আছিলে পলটো একেটা জেগাতে আছিলে বা প্লেটফৰ্মো একেটা জেগাতে আছিলে এটা লেংথ আছিলে এটা নাছিলে এইটো বেলেগ কথা হয়নে কিন্তু আমি স্পীড আমাৰ এটাই আছিলে ট্ৰেইনৰ স্পীডটো আছিলে ইয়াত কিন্তু আমাৰ দুটা স্পীড পাম নহয় দুখন ট্ৰেইন একেলগত মুভ কৰি আছে সেইকাৰণে আমি কি ল'ব লাগিব ৰিলেটিভ স্পীড ল'ব লাগিব অ'কে লিখাচোন কুৱেশ্যন এটা two trains 200 meter and 150 meter long two trains 200 meter and 150 meter long 150 meter long are running on parallel rails at the rate of 40 kilometer per hour 40 kilometer per hour and 45 kilometer per hour respectively 40 kilometer per hour and 45 kilometer per hour respectively full stop in how much time will they cross each other comma if they are running in the same direction in how much time will they cross each other comma if they are running in the same direction answer to seconds diba ha time kiman lagibo time mane ki ultimately same hok ba opposite same direction golo hol opposite direction time equal to ki speed equal to distance by time to time equal to distance by speed time karone ki koba L1 plus L2 divided by same direction hole S1 minus S2 yato eke L1 plus L2 opposite hole S1 plus S2 এনেকৈ টাইমটো উলিয়াই দিলে বহুত ইজি ইউ কৰি দিয়া ইউ 90 নাই যে অপশ্যনত
Length of the train is 200 meter and 150 meter, 150. Speed at 40 kilometer per hour, at 45 kilometer per hour. Answer to who is seconds in seconds. 70. Yeah, 70 নাই আছে অপশনত যদি এপ্ৰক্সিমেটলি পাইছা হ'ব বাৰু মই বাকী এটাও ট্ৰাই কৰকচোন চাওঁ ইয়াতে কৰি দিওঁ ডিষ্টেঞ্চ কিমান আছে লেংথ অফ দ্য ট্ৰেইন 200 আৰু 150 350 মিটাৰ আনচাৰ যদি ছেকেণ্ডত লাগে আমি এইটো কিলোমিটাৰ পাৱাৰটো কনভাৰ্ট কৰিব লাগিব মিটাৰ পাৰ ছেকেণ্ডলৈ কি আছিলে 40 কিলোমিটাৰ পাৱাৰটো মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰে 5/18 18/5 5/18 100/9 নহ'লে আমি এইটো প্ৰথম ৰিলেটিভ 45 আৰু 40 ন তো ৰিলেটিভ স্পীডটো কিমান 5 চেম ডিৰেকশ্যন চ' 5 হ'লে 5 কিলোমিটাৰ পাৰ আৱাৰ মিটাৰ পাৰ ছেকেণ্ডে কনভাৰ্ট কৰা 5 × 5/18 25/18 হয় না চ' ইয়াতে 25 18টো ওপৰলৈ গুচি যাব 5 5 25 5 7 35 75 1 5 5 4 20 18 into 14 কিমান 252 seconds আছে নে অপশ্যনত আছে 252 seconds হ'ব কনভাৰ্চনবোৰ কৰি ল'বা আৰু দেই ছাৰ একো নাই ফৰ্মুলা বহাবই লাগে ডিষ্টেঞ্চ L1 + L2 200 + 150 350 মিটাৰ হৈ গ'ল এইটো ডিষ্টেঞ্চটো স্পীডটোৰ কাৰণে কি কৰিবা দুটা স্পীড আছে 40 কিলোমিটাৰ পাৱাৰ 45 কিলোমিটাৰ পাৱাৰ ছেম ডিৰেকশ্যন মানে কি মাইনাছ কৰিম ৰিলেটিভ স্পীড কিমান পালোঁ 5 কিলোমিটাৰ পাৰ আৱাৰ 5 কিলোমিটাৰ পাৱাৰটো মিটাৰ পাৰ ছেকেণ্ডে কনভাৰ্ট কৰি দিয়া লাষ্ট ক্লাছত শিকাইছিলোঁ ইনটু 5/18 কৰি দিলে হ'ল 25/18 25 ইয়াত থাকিলে 18টো ওপৰলৈ গুচি গ'ল কেঞ্চেল কৰিলে আল্টিমেটলি কি পাবা 252 seconds মাইনৰ কেলকুলেশ্যন ভুল নকৰিবা আৰু হৈছে ক্লিয়াৰ বাকীকেইটা এতিয়া কৈ দিবা ছাৰ এইটো 5 কিলোমিটাৰ পাৱাৰ ক'ৰ পৰা পালে সেইটো সুধি দিলে লাষ্ট ক্লাছত দেখাইছিলোঁৱে লাষ্ট ক্লাছত দেখুওৱা নাই 5 কিলোমিটাৰ পাৱাৰটো এতিয়া আকৌ ছেম ডিৰেকশ্যন মাইনাছ কৰিব লাগে 45 - 40 কিমান 5 হয় নাই এতিয়া কনভাৰ্চনটো মিটাৰ পাৰ ছেকেণ্ডে কেনেকৈ দিব লাগে সেইটো লাষ্ট ক্লাছত দেখাইছিলোঁ 5 × 5/18 প্ৰেক্টিচটো কৰা নাই 5/18 5 × 5/18 25/18 L1 + L2 350 / 25/18 18টো ওপৰলৈ গুচি গ'ল 25টো তলত থাকিলে বাকী কেঞ্চেল কৰি উলিয়াই দিয়া 252 seconds হৈছে হ'ল নেক্সট কুৱেশ্যন লিখাচোন কুৱেশ্যন নাই মই বাকী কোৱাচোন জনোৱা ইয়াতে একো ডাউট থাকিব নালাগে ন যদি আছে প্ৰব্লেম নাই মই কৈ দিম জাষ্ট লেট মি ন' ডাউট থাকিলেও একো নাই দেই মই বুজাই দিম কিবা এটা যদি কওঁ শুনি ল'বা আৰু কিহৰ আগত বিদ্যা বুলি কয়তো এছাই আগত বিদ্যা চেকনি আগত কিবা কয় নহয় okay now next question a faster train crosses a slower train in 25 seconds
A faster train crosses a slower train in 25 seconds. In 25 seconds, when running in the same direction. When running in the same direction. When running in the same direction. Comma. Whereas it would have taken only 7 seconds. It would have taken only 7 seconds to cross. If they were running in the opposite direction. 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 So find the ratio of speeds of the two trains. Find the ratio of speeds of the two trains. Find the ratio of speeds of the two trains. আকৌ এবাৰ মই repeat কৰি দিছোঁ. A faster train crosses a slower train. A faster train crosses a slower train in 25 seconds. In 25 seconds. In 25 seconds. When running in the same direction. When running in the same direction, comma. Whereas it would have taken only 7 seconds. Whereas it would have taken only 7 seconds. Whereas it would have taken only 7 seconds to cross if they were running in the opposite direction. If they were running in the opposite direction. Find the ratio of speeds of the two trains. Find the ratio of speeds of the two trains. So এই কোৱেশ্চনটো এনেকুৱা লাগিব যে ডেটা বহুত কম, অকল টাইম দুটা দিছে, সেইকাৰণে আমাক এক্সেক্টলি সোধা নাই যে দুইখন ট্ৰেইনৰ স্পীড কিমান, দুইখন ট্ৰেইনৰ লেংথ কিমান, সেইটো সোধা নাই। আমাক হৈছে ৰেচিঅ' অফ দ্য স্পীড, মানে চামথিং ডিভাইডেড বাই চামথিং। যে তোমালোকে যদি এখন ট্ৰেইনৰ স্পীড S1 লোৱা, এখন ট্ৰেইনৰ স্পীড যদি S2 লোৱা, তাৰমানে আমাক লাগে অকল S1 বাই S2 কিমান। S1 কিমান হয় বা S2 কিমান হয় এক্সেক্টটো নালাগে। অ'কে, সেইটো কাৰণে ইয়াত ডেটা কম। আল্টিমেটলি উই নিড দ্যাট ৰেচিঅ'। এখন ট্ৰেইনৰ যদি S1 হয়, ছেম ডিৰেকশ্যনত হ'লে S1 মাইনাছ S2, অপজিট ডিৰেকশ্যনত হ'লে S1 প্লাছ S2, এনেকৈ ৰাখি থৈ দিবা। অ'কে, বাকী টাইমটো লগাই দিবা। ত' ডিষ্টেঞ্চ আল্টিমেটলি মই কৈছিলোঁ নহয়, ইয়াতে ছেম ডিৰেকশ্যন হওক, অপজিট ডিৰেকশ্যন হওক, ডিষ্টেঞ্চ কি থাকে? কনষ্টেণ্ট ছেম থাকে, হয়নে? ট্ৰাই কৰাচোন। একদম নেটৱৰ্ক ইমান বেয়া আজি।
1:3 নহয় নেকি 1:3 নহয় চ' আমি স্পীড কেইটা নাজানো লেট এইবোৰ মই এনেকৈ নেদেখাওঁ বিকজ টাইম নাই let the speeds of the two trains be S1 and S2 okay same directionত যেতিয়া যায় মই কৈছোঁ চোৱা দুইটা কেছত কি হ'ব ডিষ্টেঞ্চ চেম যাওক অপজিট যাওক দুইখন ট্ৰেইন যদি গৈ আছে ডিষ্টেঞ্চ ট্ৰেভেল কিমান হ'ব চেম ডিৰেকশ্যনত প্ৰথম বুজাই লওঁ চেম ডিৰেকশ্যনত গ'লেও কি হ'ব লেংথ অফ দ্য টু ট্ৰেইনছ অপজিট ডিৰেকশ্যনত গ'লেও কি হ'ব লেংথ অফ দ্য টু ট্ৰেইনছ ডিষ্টেঞ্চ আমাৰ ট্ৰেভেল একেই হয় নহয় চেঞ্জ ক'ত হ'ব টাইমটোত আৰু ৰিলেটিভ স্পীডটোত তো চেম ডিৰেকশ্যনত হ'লে স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম তো ডিষ্টেঞ্চ ইকুৱেল টু কি হয় স্পীড ইনটু টাইম তো স্পীডটো কি হয় ৰিলেটিভ চেম ডিৰেকশ্যনত হ'লে মাইনাছ S1 মাইনাছ S2 টাইম কিমান চেম ডিৰেকশ্যনত গ'লে 25 ছেকেণ্ড হয়নে এতিয়া চাই যোৱাচোন লিখিব নালাগে এতিয়া চেম ডিৰেকশ্যনত গ'লে আকৌ এইটো নুসুধিবা ডিষ্টেঞ্চ ইকুৱেল টু স্পীড ৰিলেটিভ স্পীড টু টাইম কিয় লিখিলে স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম ডিষ্টেঞ্চ ইকুৱেল টু স্পীড ইনটু টাইম খালি ইয়াত দুইখন মুভ কৰি আছে কাৰণে আকৌ স্পীড লোৱা নাই আমি ৰিলে মাইনাছ এতিয়া চোৱা অপজিট ডিৰেকশ্যনত এইটো নিজে কওক ডিষ্টেঞ্চ ইকুৱেল এগেইন ৰিলেটিভ স্পীড ইনটু টাইম অপজিট হ'লে কি হয় প্লাছ S1 প্লাছ S2 টাইম কিমান 7 ছেকেণ্ড হয়নে বুজাইছোঁ নহয় এক্স ইকুৱেল টু যদি ৱাই হয় এক্স ইকুৱেল টু জেড হয়নে তেতিয়া আমি কি লিখিব পাৰোঁ ৱাই ইকুৱেল টু জেড ঠিক আছে মই মানে যদি মাৰ্কাৰটো হয় মই মানে যদি ডাষ্টাৰটো হয় তো কি হ'ব আল্টিমেটলি মাৰ্কাৰটো মানে ডাষ্টাৰটো নহ'ব জানো চিলক অল কেটছ আৰ ডগ এইটোক কয় ইকুৱেট কৰা বুলি কয় ডি ইকুৱেল টু যদি এইটো হয় ডি ইকুৱেল টু এইটো হয় তো আমি লিখিব পাৰোঁ S1 মাইনাছ therefore লিখি দিছোঁ S1 মাইনাছ S2 ইনটু 25 ইকুৱেল টু S1 প্লাছ S2 ইনটু 7 বাকী চিম্প্লিফাই কৰা 25 অলপ ভালকৈ লিখোঁ ন 5 টো S2 একে দেখিব 25 S1 minus 25 S2 equal to 7 S1 plus 7 S2 কি কৰিলোঁ দুইফালে মাল্টিপ্লাই কৰিলোঁ এতিয়া S1 আৰু S2 কেইটা একেলগে লৈ আহা 25 S1 এইটো 7 টো এফালে গুচি যাব মাইনাছ 7 S1 এফালে 7 S2 প্লাছ 25 S2 25 মাইনাছ 7 কিমান 18 মানে 18 18 S1 equal to 25 plus 7 32 S2 আমাক কি লাগে S1 by S2 S2 টো তললৈ লৈ আহা এফালে কি থাকিব 32 by 18 212 26 12 29 18 কিমানৰ ৰেচিঅ'টো 16:9 S1 by S2 হে লাগে আমাক ধৰিব পাৰিছা নাই বাৰু চাই লোৱাচোন কিবা ডাউট আছে যদি কোৱা এইবোৰ দেখি পেলাই ভয় নাখাবা এইবোৰ যে মই মাল্টিপ্লাই কৰিছোঁ ইফালৰ পৰা ইফালে একেইকেইটা কফিচিয়েণ্টৰ লগত মিলাই